নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ বন্ধুকাল আজিৰ এই ভিডিঅ'টিত আমি ছাইন্সৰ কেইটামান অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰিম এই প্ৰশ্নসমূহ আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ ডি আৰ গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ বা আছাম পুলিচৰ ৰিটাৰ্ণ এক্সামৰ বাবে অতিকৈ সহায়ক হ'ব পাৰে সেয়েহে আপোনালোকে প্ৰতিটো প্ৰশ্নই ভালদৰে মনোযোগেৰে চাই যাব আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হৈছে এ চি টে ধাতুৰ লগত বিক্ৰিয়া কৰিলে উৎপন্ন হোৱা গেছটো কি দ্য গেছ প্ৰডিউচ ৱেন এন এচিড ৰিয়েক্টছ উইথ এ মেটেল ইয়াৰ শুদ্ধতৰটো যাব অপচন এ হাইড্ৰজেন এচিডে ধাতুৰ লগত বিক্ৰিয়া কৰিলে হাইড্ৰজেন গেছ উৎপন্ন হয় ত' ভালকৈ আপোনালোকে মনত ৰাখি থ'ব এচিডে যেতিয়া কোনো ধাতুৰ লগত বিক্ৰিয়া কৰে তেতিয়া নিমখ আৰু হাইড্ৰজেন গেছ উৎপন্ন হয় তাৰে গেছটো হৈছে হাইড্ৰজেন গেছ আৰু লগতে নিমখ উৎপন্ন হয় নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনযোৰ ক্ৰমজমে মানুহৰ সন্তানৰ ক্ষেত্ৰত পুৰুষ লিংগ নিৰ্ধাৰণ কৰিব হুইচ অফ দ্য ফলয়িং পেয়াৰ ক্ৰমজম উইল ডিটাৰমাইন দ্য মেইল অফ এ হিউমেন চাইল্ড ৰাইট এনচাৰটো যাব অপশ্যন বি এক্স ৱাই ভালকৈ আপোনালোকে মনত ৰাখি থ'ব এক্স ৱাই ক্ৰমজমে পুৰুষ লিংগটো অৰ্থাৎ ল'ৰা বুলি চিহ্নিত কৰিব মন ৰাখি থ'ব এক্স ৱাই ক্ৰমজমে ল'ৰাটোক চিহ্নিত কৰে আৰু ডাবোল এক্স যদি ক্ৰমজম হয় তেতিয়া সেই সন্তানটো মহিলা সন্তান হ'ব বা ছোৱালী সন্তান হ'ব তো ভালকৈ মন ৰখি থ'ব যদি ল'ৰা আহে তেতিয়া হ'ব এক্স ৱাই আৰু যদি ছোৱালী সন্তান সোধে তেতিয়া হ'ব এক্স এক্স নেক্সট প্ৰশ্নটো হৈছে অনুজীৱৰ ভিতৰত আটাইতকৈ ক্ষুদ্ৰতম হ'ল অৰ্থাৎ অনুজীৱৰ ভিতৰ ভিতৰত আটাইতকৈ ক্ষুদ্ৰতম অনুজীৱটো কি হোৱাট ইজ দ্য দ্য স্মলেষ্ট মাইক্ৰ অৰ্গেনিজম আটাইতকৈ সৰু মাইক্ৰ অৰ্গেনিজম কোনটো ৰাইট এন্সাৰটো যাব অপশ্যন এ ভাইৰাছ ত' আটাইতকৈ সৰু ক্ষুদ্ৰতম অৰ্থাৎ ক্ষুদ্ৰতম যিটো অনুজীৱ সেইটো হৈছে ভাইৰাছ নেক্সট কুৱেশ্যনটো হৈছে শালু সংশ্লেষণৰ কাৰণে কাৰ্যকৰী ৰংটো কি হোৱাট ইজ দ্য ইফেক্টিভ কালাৰ অফ ফটো চিন্থেচিছ ত' এইটো সকলোৱে জানো ইয়াৰ আনচাৰটো যাব অপশ্যন বি সেউজীয়া ত' গ্ৰীণ কালাৰটো হৈছে শালু সংশ্লেষণৰ বাবে কাৰ্যকৰী ৰং ত' আপোনালোকে মনত ৰাখি থ'ব শালু সংশ্লেষণ প্ৰক্ৰিয়া সাধাৰণতে কি হয় গছৰ অৰ্থাৎ উদ্ভিদৰ সেউজীয়া উদ্ভিদৰ শিপাই কি কৰে মাটিৰ তলৰ পৰা পানী শুহি লয় আৰু গছৰ পাতে অৰ্থাৎ পাতত থকা যিবিলাক পত্ৰ শৰিত সেই পত্ৰ হৰিতবিলাকেই হৈছে সেউজীয়া কালাৰৰ আৰু সেই পত্ৰ হৰিতবিলাকে সূৰ্য পোহৰটো শুহি লয় লগতে উদ্ভিদে কি কৰে আমি যিটো কাৰ্বন ডাই অক্সাইড এৰি দিওঁ বায়ুমণ্ডললৈ সেই কাৰ্বন ডাই অক্সাইডখিনি লৈ এই আটাইখিনি পদাৰ্থৰ ৰাসায়নিক বিক্ৰিয়া ঘটাই কি কৰে সিহঁতৰ বাবে খাদ্য প্ৰস্তুত কৰে সেইটো হৈছে আলু সংশ্লেষণ আৰু তাৰ বাবে কাৰ্যকৰী যিটো ৰং সেইটো হৈছে সেউজীয়া আৰু সেই সেউজীয়া ৰংটো হৈছে পত্ৰ শৰিতৰ থকা ৰং নেক্সট কুৱেশ্যনটো হৈছে তলৰ কোনটোক আত্মঘাতী মোনা বুলি কোৱা হয় ফলিং ইজ কল্ড চুইচাইড বেগত অপশ্যন এ লাইচম লাইচমক আত্মঘাতী বা ছুইচাইড বেগ বুলি কোৱা হয় কুৱেশ্যনটো হৈছে কি ৰোগৰ চিকিৎসাত ডায়েলাইচিছ ব্যৱহাৰ কৰা হয় ডায়ালাইচিছ ইজ ইউজ টু ট্ৰিট হোৱাট ডিজিজ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন হয় ইয়াৰ ৰাইট এনচাৰটো যাব অপচন এ বৃক অৰ্থাৎ কিডনী ত' কিডনীৰ যেতিয়া বেমাৰ হয় বা কিডনিত যেতিয়া কিবা ৰোগ হয় তেতিয়া ডায়েলাইচিছ কৰি সেই বেমাৰটো ঠিক কৰা হয় নেক্সট কুৱেশ্যনটো হৈছে তলত দিয়াবোৰৰ ভিতৰত কি গেছ আটাইতকৈ বেছি হানিকাৰক দলং গেছ ইজ দ্য মষ্ট হাৰ্মফুল ৰাইট এন্সাৰটো যাব অপশ্যন বি কাৰ্বন মনক্সাইড কাৰ্বন মনক্সাইড গেছবিধ আটাইতকৈ বেছি হানিকাৰক পিছৰ প্ৰশ্নটো হৈছে পৰ্যাপ্ত তালিকাত বৰগ এটাৰ ওপৰৰ পৰা তললৈ মল্লবোৰৰ ধাতৱ গুণ কি হয় দ্য মেটেলিক প্ৰপাৰ্টিছ অফ এ এলিমেণ্ট ফ্ৰম টপ টু বটম অফ এ স্কোৱাৰ ইন দ্য পিৰিয়ডিক টেবুল ত' চাওক বৰগতাত পৰ্যাপিত তালিকাত বৰগতাত ওপৰৰ পৰা তলে যেতিয়া যোৱা হয় যিটো ধাতৱ ধৰ্ম অৰ্থাৎ ধাতৱীয় যিটো গুণ সেইটো কি হয় বাঢ়ে নে কমে নে প্ৰথমে বাঢ়ে তাৰপিছত কমে নে প্ৰথমতে কমে তাৰপিছত বাঢ়ে তো কোনটো অপশ্যন শুদ্ধ হ'ব অপশ্যন এটো হৈ যাব শুদ্ধত্তৰ বাঢ়ে যেতিয়া ওপৰৰ পৰা তলে যাম তেতিয়া ধাতৱ ধৰ্ম বা ধাতবীয় গুণটো বাঢ়িব নেক্সট কুৱেশ্যনটো হৈছে পৃথিৱীয়ে সূৰ্য কেন্দ্ৰ কৰি পৰিভ্ৰমণ কৰে বুলি কোনগৰাকী বিজ্ঞানীয়ে আৱিষ্কাৰ কৰিছিল হুইচ সাইন্টিস্ট ইজ ডিসকভার ডেট দ্য আর্থ রিভোল রিভোলভস এরাউন্ড দ্য সান ইয়ার শুধুত্বটা অপশন বি কপার নিকাশ তো প্রথমে কপার নিকাশে আবিষ্কার করেছিল যে পৃথিবী কি করে সূর্য কেন্দ্র করে পরিভ্রমণ করে থাকে অর্থাৎ ঘুরি থাকে নেক্সট কুয়েশনটা হয়েছে বগাপোহর সাতটা রঙাল বিভাজিত হওয়াটু কি বলে কয় হয় দ্য ডিভিজন অফ হোয়াইট লাইট টু ইন্টু সেভেন কালার্স ইট ইজ সেই ডেট

ত' যদি কাৰোবাৰ এই পি ডি এফবোৰ প্ৰয়োজন হয় তেনেহ'লে আপোনালোকৰ স্ক্ৰীণত থকা এই পি ডি এফসমূহ আপোনালোকে লাভ কৰিব পাৰিব ত' যদি কাৰোবাৰ প্ৰয়োজন হয় তেনেহ'লে স্ক্ৰীণত থকা ছেভেণ্টি নাইন টকা পে' কৰিব আৰু পে' কৰাৰ পিছত আপোনালোকক আমি পি ডি এফসমূহ চেণ্ড কৰি দিম এতিয়া আমি নেক্সট কুৱেশ্যনটো চাওঁ আহক হু প্ৰপজ দা ৰিলেশ্যনশ্বিপ বিটুইন দ্য মাছ এণ্ড এনাৰ্জি ই জুকেল এম চি স্কোৱাৰ ত' ই জুকেল এম চি স্কোৱাৰ যিটো সূত্ৰ আছে সেই সূত্ৰটো কোনে আগবঢ়াইছিল ভৰ আৰু শক্তিৰ মাজত থকা যিটো সম্বন্ধ ই যুগেল এম চি স্কোৱাৰ সেইটো কোনে আগবঢ়াইছিল কোনজন ছাইণ্টিষ্টে এই সূত্ৰটো দিছিল ইয়াৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন ডি আইনষ্টাইন ত' আইনষ্টাইনে ই যুগেল এম চি স্কোৱাৰ সূত্ৰটো আগবঢ়াইছিল নেক্সট কুৱেশ্যন হুৱ এণ্ড দাস এ পাৰ্চন ডাই বায়লজিকেলি অৰ্থাৎ মানুহৰ জৈৱিক মৃত্যু কেতিয়া হয় ত' মানুহটো কেতিয়া জৈৱিকভাৱে মৃত বুলি আমি ক'ব পাৰোঁ ত' ইয়াৰ ৰাইট এন্সাৰটো হৈছে অপশ্যন বি যেতিয়া কোষবোৰৰ মৃত্যু হয় ত' মানুহৰ দেহত থকা যিবিলাক চেল আছে সেই চেলবিলাক যেতিয়া মৃত্যু হৈ যাব যেতিয়া মৰি যাব তেতিয়াই মানুহ এটা বায়'লজিকেলি ডেথ হৈ গ'ল বুলি আমি ক'ব পাৰিম নেক্সট কুৱেশ্যনটো হৈছে হুইচ অফ দ্য ফলয়িং অৰ্গেনছ কনভাৰ্ট এমনিয়া টু ইউৰিয়া ত' এমনিয়া হ'ব লাগিছিলে ত' এমনিয়াটোক তলত দিয়া অংগসমূহৰ কোনটো অংশই এমনিয়াক ইউৰিয়ালৈ পৰিৱৰ্তন কৰে ত' কোনটো অংগই এমনিয়াটো ইউৰিয়ালৈ পৰিৱৰ্তন কৰে আমাক সুধিছে ইয়াৰ ৰাইট এন্সাৰটো যাব অপশ্যন বি যকৃত যকৃত বা লিভাৰ ত' লিভাৰে কি কৰে এমনিয়াটোক ইউৰিয়ালৈ পৰিৱৰ্তন কৰে নেক্সট কুৱেশ্যন চেলুলাৰ ৰেচপাৰেচন অকিউৰ্ছ ইন হুইচ চেল অৰ্গেনেল কোষীয়া ছখন প্ৰক্ৰিয়া কোষৰ কোনটো কোষ অংগানত সংঘটিত হয় হৰিতকণাত হয় নে মাইট্ৰকণ্ডিয়াত হয় নে লাইচমত হয় নে ৰসধানিত হয় তো আপোনালোকে যদি ইয়াৰ এন্সাৰটো জানে কমেণ্টত জনাবলৈ চেষ্টা কৰিব আপোনালোকৰ ইয়াৰ ৰাইট এন্সাৰটো যাব অপশ্যন বি মাইটন ডিয়াত হয় নেক্সট কুৱেশ্যন দ্য ফি ফিলামেণ্ট অফ এন ইলেক্ট্ৰিক বাল্ব ইজ মেড অফ বৈদ্যুতিক বাল্ব বাল্বৰ যি ফিলামেণ্টেল আছে সেইটো কিহেৰে নিৰ্মিত হয় ত' বৈদ্যুতিক আগৰ দিনত আপোনালোকে বৈদ্যুতিক বাল্বৰ ফিলামেণ্টটো দেখিছে যিবিলাক আমাৰ যিবিলাক ৰঙা বাল্ব আছিলে অৰ্থাৎ যিবিলাকৰ ভিতৰত চিচাৰ বাল্বটো আছিলে তাৰ ভিতৰত কিছুমান ফিলামেণ্ট আপোনালোকে হয়তো নিশ্চয় দেখিছে সেই ফিলামেণ্টডাল কিহেৰে নিৰ্মিত আছিলে আজিকালি এল ই ডি বাল্ববিলাকত সেই ফিলামেণ্টটো নেদেখা হৈছে তো এইটো আমাক সুধিছে যে ফিলামেণ্টটো কিহেৰে তৈয়াৰী হয় ইয়াৰ ৰাইট এনচাৰটো হৈ যাব অপশ্যন চি টাংষ্টেন তো টাংষ্টেন নামৰ এবিধ ধাতুৰ সহায়ত বা টাংষ্টেন নামৰ এবিধ পদাৰ্থৰ সহায়ত সেই ফিলামেণ্টটো তৈয়াৰ কৰা হৈছিল নেক্সট কুৱেশ্যনটো হৈছে দ্য কমন নেম অফ ছডিয়াম কাৰ্বনেট ইজ ছদিয়াম কাৰ্বনেটৰ ৱাচিং চ'দা বাঢ়িব পাৰে ত' মই ৰাখি থব ৱাশ্বিং চ'দাটোয়ে ছ'ডিয়াম কাৰ্বনেট আৰু ইয়াৰ যিটো ৰাসায়নিক সংকেত সেইটো হৈছে এন এ টু চি অ' থ্ৰী হৈছে থাৰ্মমিটাৰ ইজ এ ডিভাইচ ইউজ টু মেজাৰ থাৰ্মমিটাৰ নামৰ যন্ত্ৰটোৰে নিম্ন কোনটোক জোখা হয় ত' আমি সকলোৱে জানো থাৰ্মমিটাৰ সহায়ত কি জোখা হয় ত' অপশ্যন এটো হৈ যাব কাৰেক্ট এন্সাৰ টেম্পেৰেচাৰ অৰ্থাৎ উষ্ণতা জোখা হয় নেক্সট কুৱেশ্যনটো হ'ব হুইচ ইণ্ডিয়ান চাইণ্টিষ্ট হেজ গট এ নবেল প্ৰাইজ ত' চাওক হৰ হিজ কনট্ৰিবিউচন ইন ফিজিক্স পদাৰ্থ বিজ্ঞানলৈ আগবঢ়োৱা অৱদানৰ বাবে ভাৰতৰ ভাৰতৰ সুদৃষ্ট চাওক ভাৰতৰ কোনজন বিজ্ঞানীয়ে নবেল বঁটা লাভ কৰিছিল ত' ইয়াৰ ভিতৰত উদ্ধতৰ অপশ্যন ডি সুব্ৰমনিয়ম চন্দ্ৰশেখৰ ত' সুব্ৰমণিয়ম চন্দ্ৰশেখৰে পদাৰ্থ বিজ্ঞানত নোবেল বঁটা লাভ কৰিছিল আৰু তেওঁ এজন ভাৰতৰ বৈজ্ঞানিক আছিল নেক্সট কুৱেশ্যনটো হৈছে যে বায়' বায়'ডিগ্ৰেডেবল ৱেষ্ট অৰ্থাৎ কোনটো এটা জীৱ পচনশীল আৱৰ্জনা ৰাইট এন্সাৰটো যাব অপশ্যন ডি অল অফ দায়ক ওপৰৰ আটাইকেইটা অৰ্থাৎ জন্তুৰ মলমূত্ৰ পাচলিৰ ৰৈ যোৱা অংশ আৰু কাগজ আটাইকেইটা হৈছে বায়'ডিগ্ৰেডেবল ৱেষ্ট অৰ্থাৎ পচনশীল পদাৰ্থ বন্ধুগল আজি ভিডিঅ'ৰ শেষৰ প্ৰশ্নটো হৈছে ৰোগ অন্তৰ্ভুক্ত আছে ত' এই অপচন কেইটা ভালদৰে পঢ়ি চাব ত' কোনটো অপশ্যনত অকল অকল বেক্টেৰিয়াজনিত ৰোগ কেইটাকহে অন্তৰ্ভুক্ত কৰা হৈছে ত' অপশ্যনসমূহ যদি ভালকে পঢ়ি চাই অপশ্যন চি টো হৈ যাব কাই কেঞ্চাৰ টেটেনাছ টিউবৰকলেচিছ আৰু মিলছ অৰ্থাৎ ধনুষ্ংকাৰ যক্ষ্মা আৰু সৰুৱাই এই আটাইকেইটা হৈছে বেক্টেৰিয়া জনিত ৰোগ তো আপোনালোকে ৰোগসমূহৰ বিষয়ে ভালকৈ চাই যাব কোনটো ৰোগ বেক্টেৰিয়া জনিত হয় কোনটো ৰোগ ভাইৰাছজনিত হয় আপোনালোকে ভালদৰে চাই যাব বন্ধুসকল আজি ভিডিঅ'টো আপোনালোকৰ বাবে ইনফৰমেটিভ হ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনেধৰণৰ নতুন নতুন ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেলাইকণটো দবাই দিব ধন্যবাদ